লৰাজনা যাব, সিও ৰেডি হৈ আছে। বাপ কি লেতেৰা হৈ আছে সিটবিলাক, ফ্ৰেণ্ডছ পকেট খালী হৈ আছে, সেইকাৰণে এতিয়া এ টি এমত গৈ আছো। এ টি এম বন্ধ, প্ৰভু আহি পালো। আও বা, এইখনে হ'ল মেইন তৰণ। ফ্ৰেণ্ডছ আহি পালো, এতিয়া বাইক ষ্টেণ্ডত বাইক ৰাখিম। 50 টকা। আহি পালং আঠু গাঁৱৰ পাহাৰে পূজা, মিনচ ৰাজা ঠাকুৰ টেম্পল ইন আটু গাঁও। আজি পূজা চাই বাবা, হা ভাল লাগিব না পূজা চাই, কি লাগছে পুৰা। ঐ ৰ, যাবিগৈ নেকি? বৌ হা নাই স্কাউট এণ্ড গাইডছ। কি ধুনীয়া পৰিৱেশ চাওক, দোকানবিলাক দেখিলেই ভাল লাগে। প্ৰাকৃতিক আৰু মানৱ সৃষ্ট পৰিৱেশৰ অন্যতম নিদৰ্শন যেন ৰাজা ঠাকুৰ পূজা। এই বস্তুটো মই বৰ বেয়া পাওঁ, আচলতে ইহঁলোকক ইউজ কৰে, ইহঁতৰ গাৰ্জিয়ান আছে, গাৰ্জিয়ানসকলে ইনকাম কৰাৰ কাৰণে ইহঁতক ব্যৱহাৰ কৰি আছে। এই ক্ষেত্ৰত প্ৰশাসনে উচিত ব্যৱস্থা ল'ব লাগে বুলি মই ভাবোঁ। মন্দিৰৰ মেইন তোৰণখন হোৱা ভূমিশ্বৰ পাহাৰ। ফ্ৰেণ্ডছ আহি ভাল লাগিল, ইয়াতে বিভিন্ন সম্প্ৰদায়ৰ লোক আহে, ভাল লাগে, সকলোকে এনজয় কৰোঁ, চাই থাকক এক্সিবিশ্যন। ফ্ৰেণ্ডছ ভক্তসকলে উচৰ্গা কৰা পাৰ চৰাইসমূহ, ফ্ৰেণ্ডছ এই যে ঠাইখিনিত আহিছোঁ, এই ঠাইখিনিৰ নাম পাহাৰে পূজা বুলি কয় আমাৰ স্থানীয় ভাষাত, আচলতে মহাদেৱৰ পূজাই হয় এইটো। চ' আহি ভাল লাগে, ইয়াতে যদি আপোনালোকে আহে, বড়ো, কোচ ৰাজবংশীকে আদি কৰি সকলো সম্প্ৰদায়ৰ মানুহক লগ পাব, ভাল লাগে, আহিলে আহিব পাৰে, বেছি দূৰ নহয়, আটু গাঁও। কি কিবা খাবি? চ' ল'ৰাটো এতিয়া কিবা খাব বিচাৰিছে, গৈ আছোঁ এতিয়া ক'ত, ঘুগুনি দোকান দে ফ্ৰেণ্ডছ, এতিয়া গৈ আছো দোকানলৈ, ল'ৰাটোৱে কিবা খাব বিচাৰিছে। মন্দিৰ চৌহদ কি ধুনীয়াকৈ সজাই ৰাখিছে চাওক। সকলোৱে চেলফি উঠাত ব্যস্ত, পূজা চাবলৈ অহা সেই সোণালী মুহূৰ্তবোৰ কেমেৰাত আবদ্ধ কৰি ৰখাৰ কাৰণে অপ্ৰাণ চেষ্টা। চাওক কি ধুনীয়া লাগিছে প্ৰাকৃতিক দৃশ্য। এতিয়া বাজিছে প্ৰায় 4টা, চ' মানুহ এতিয়াহে আহিবলৈ আৰম্ভ কৰিছে, আৰু কিছু সময় পিছত ইয়াতে বহুত ভিৰ হ'ব। চ' ফ্ৰেণ্ডছ, বেছি দূৰ নহয়, বঙাইগাঁও জিলাৰ অন্তৰ্গত এখন ধুনীয়া গাঁও, নাম হ'ল আটু গাঁও, আপোনালোকে আহিব পাৰে। বঙাইগাঁৱৰ পৰা বেছি দূৰ নহয়, বাইকেৰে আহিলে খুব বেছি 45 মিনিটছ লাগিব। চ' ফ্ৰেণ্ডছ, ইয়াতে প্ৰতি বছৰে উলহ মালহেৰে ৰাজা ঠাকুৰ অৰ্থাৎ মহাদেৱৰ পূজা কৰা হয়। দূৰ দূৰণিৰ পৰা ভক্তসকল ইয়াতে আহে, প্ৰভুৰ শ্ৰীচৰণত তেওঁলোকৰ প্ৰাৰ্থনা আগবঢ়ায়, আৰু ভগৱানৰ আশীৰ্বাদত তেওঁলোকৰ মনোকামনা পূৰ্ণ হয়। আৰু সেইবাবে প্ৰতি বছৰে আমি চহনী বুলি কওঁ, ভগৱানক মনৰ বাসনা পূৰ্ণ হোৱাৰ কাৰণে প্ৰসাদেই হওক বা ইয়াতে কিছুমান জীৱ জন্তু উচৰ্গা কৰা হয়, তেওঁলোকে আহি এইখিনি কৰে। আপুনিও আহিব পাৰে, আপোনাৰ মনৰ বাসনাও নিশ্চয় পূৰণ হ'ব বুলি আমি সকলোৱে আশাবাদী। আহিব, বেছি দূৰ নহয়। কি খাবি বাবা ক?
আঙ্গুর খাবে? হ্যাঁ আঙ্গুর ওই তো এই কি লাগে বলে দে তো এই কি ও কি খেস আমার তোর আইসক্রিম খাওয়া ভালো লাগছে রে তো বড়িয়া লাগছে ঠিক আছে না তো ওই তো বুঝে সবাইছো নাকি অ তু ঠিক আছে না আইসক্রিম সো ফ্রেন্ডস মানুহ আহি আছে আৰম্ভণি এয়া আৰু এক ঘণ্টাৰ পিছত বহুত মানুহ হ'ব খোজকাঢ়িবলৈ ঠাই নহ'ব যিহেতু ল'ৰাক লৈ আহিছোঁ যামে আৰু কিবা খাব এতিয়া আমাৰ বাইদেউৰ বা বেচা কিনা কেনেকুৱা বাইদেউ ভাল বেচা কিনা বেচা নহয় অ' বেলেগ নেকি দে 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 হেল্প কৰি আছে মানে অঁ ল ল কি লাগিল দামবিলাক তে গম পায় আপুনি এটি প্ৰব্লেম হৈছিল মানে ল'ৰাটোৱে বিচাৰি আছিল হাতত পিন্ধা হাতত পিন্ধা মই আকৌ ভাবি আছোঁ ঘূৰি নেকি পিছে এতিয়াহে গম পালোঁ মন্দিৰৰ সন্মুখত যে সাধু বাবু থাকে সাধু বাবা এই তাকে মানে যে পিন্ধে দিয়ে হাতত সেইটোহে বিচাৰি আছিল এতিয়া গৈ আছোঁ আকৌ মন্দিৰলৈ কেনেকুৱা দাম টুকলিৰ দাম চাম গিলেন কেনেকুৱা চাৰাঙী দামগিলা কৰা চাৰে তিনিশ প্ৰত্যেকটা বস্তুৱে কুলা গিলা কত কুলা চাৰে পাঁচশ কোনখন অ বেতেল প্লাষ্টিকৰ বান চাৰে তিনিশ দে ৰ আহি আছোঁ কি ধুনীয়া দৃশ্য চাওক আমাৰ ভাইটি একজন দেখা পাইছো বুজি চাইছ নেকি না দোকান দিছ অ খুৰা দোকান দিছে চেলফি লেলে ৰে এইবাৰ ফিৰি লাগিছে মন্দিৰত পুৰা হাতত পিন্ধিব বোলে পিন্ধে দে বাবা একটা নমস্কার দে বাবা হাতে দিয়া দুই হাতে দুই হাতে নমস্কার কর বাবা দুই হাতে বস্তু কোথাও হাতে মাথির সুফ্রেন্স পূজা চাই আহিলো আর আহতে রাস্তাত মানে টেঙাই ঘর আহি গেছি এতিয়া ইয়াতে বিহু কালেকশন হয়ে আছে আপনাদের গমে পায় আগতে কৈছিলোঁ যে বিহু সকলে পালন করে কমিটিসমূহ বহুত কষ্ট করে এই চিগতে ভাল লাগিল এই সৰু সৰু ভাইটিসকলে কালেকশ্যন কৰি আছে বহুত ভাল লাগিছে হয় দেই কালেকশ্যন কৰি আছে নেকি দে ধন্যবাদ জ্ঞাপন কৰিছোঁ কষ্ট কৰি আছে ন বিহুৰ কাৰণে কোন আহিব গায়ক কৃষ্ণমণি নাথ ঠিক আছে দহ টকা দিলে হ'ব হয় দেই দহ টকাই দিওঁ নেকি না বেয়া পাবা নাপাবা চ' ফ্ৰেণ্ডছ কৈছোঁৱে দহ টকা দিম বুলি কৈছোঁ আপত্তি কৰা নাই এওঁলোকে যে কালেকশ্যন কৰি আছে জোৰ জবৰদস্তি কাৰলৈ সৈতে কৰা নাই খুচি মনে যিয়ে যি দিয়ে তাকে লৈ আছে চ' ভাইটি এইফালে অলপ ভাল লাগিল আমাৰ ভাইটিক বিহুৰ কাৰণে একদম লাগি আছে নতুন জেনেৰেশ্যন ইয়াং বয়েজ এওঁলোকেই বিহু পাতিব আহিব বিহু চাবলৈ টেঙাই গাঁৱত নাকি ভাইটি বঢ়িয়া ভাল লাগিছে দে চ' ফ্ৰেণ্ডছ আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকক ভাল লাগিল যদি ভাল লাগিছে প্লিজ ছাবস্ক্ৰাইব কৰিব জে বি চ'ল শ্বেয়াৰ কৰিব কমেণ্ট কৰিব থেংক ইউ চ' মাছ ফৰ ৱাটচিং জে বি চ'ল ফ্ৰেণ্ডছ থেংক ইউ